এভরিওয়ান লিমাস্ট্রিজ ব্লগৰ অন্য এটি ভিডিওলে আপোনালোক সকলোকে স্বাগতম জনাইছো। এয়া দেখিছেনে, এয়া হৈছে আমাৰ খুড়া। খুড়াই এয়া শাকৰ খেতি কৰিবলৈ লাগিয়ে গ'ল। এয়া সিঁচিছিলে ধেৰুৱা শাকৰ গুটি, মলু গুটি সিঁচিছে যেতিয়া দেখাই দিওঁ আপোনালোকক। আৰু তাৰ ছাইডতে এজোপা জলকীয়া গছ আছিলে আৰু ধনিয়া গুটিও সিঁচিছিলে দেই। ধনিয়া আমাৰ ঘৰত ওলালেই বাৰু, অলপ দিনৰ পিছত খাব পাৰিম ধনিয়া। আৰু এয়া অকণমান চাফা কৰি আছিলে। তাৰপিছত মই ভাবিলোঁ এইখিনি দেখাইছোঁ যেতিয়া আপোনালোকক, বোলো আজি আমাৰ ঘৰত কি কিনো আছে এফালৰ পৰা বোলো দেখাই যাওঁ। আৰু এইফালে চাওক, এইবিলাক হৈছে পননুৱা শাক। পননুৱা শাকটো আপোনাৰ চুগাৰৰ পেচেণ্টৰ কাৰণে খুব ভাল বুলি কয়। আৰু এয়া আছিলে পননুৱা শাক। পননুৱা শাকৰ কাষতে আকৌ এইবিলাক হৈছে খৰুৱা বেঙেনা। খৰুৱা বেঙেনাও লাগিছিলে আমাৰ ঘৰত, এয়া এটা সৰু এটা লাগি আছে সেইখিনিতে। এয়া খৰুৱা বেঙেনা। আৰু এইবিলাক হৈছে মাটিকান্দুৰি শাক। মাছৰ জোলৰ লগত খাবলৈতো বিৰাটেই ধুনীয়া লাগে। আৰু এজোপা চাওক অমিতা গছ, আৰু এজোপা আছিলে বান্দৰে খহালে। আৰু তাৰ ছাইডতে এজোপা হৈছে নৰসিংহ গছ। ইমান ডাঙৰ নৰসিংহ গছ দেখিছেনে বাৰু? সাধাৰণতেতো নৰসিংহ গছবিলাক জোপোহা হয়, আমাৰ ঘৰত কিন্তু এজোপা বহুত ডাঙৰ হয় একদম গছজোপা। আৰু তাৰ ছাইডতে এইবিলাক গোটেই ভেদাইলতা। ভেদাইলতা একদম পূৰা ঢেৰ লাগি আছে ভেদাইলতা। তাৰপিছতে এইবিলাক হৈছে নল টেঙা। এজোপা হৈছিলে নল টেঙা। ভেদাইলতা, নল টেঙা, নৰসিংহ, অমিতা চব একে লেঠাৰিয়ে আছে আৰু, খোৱাতহে বল মানে। আৰু তাৰ ছাইডতে এইবিলাক চাওক, এয়া দিছিলে কোমোৰা। কোমোৰাৰ ছাইডত এজোপা হৈছে কচু। তাৰপিছতে কচুৰ পিছত এইখিনি আহি গ'ল আদা। দেখিছেনে আদা, আদা, এয়া হৈছে হালধি। আৰু কলগছবিলাকতো ক'বই নালাগে, আমাক বহুত কলগছ আছে দেখাইছিলোৱেই। আৰু সেইজোপা দেখিছেনে এনেকৈ বগাইছে যে, এইজোপা হৈছে কাঠআলু। সেইজোপা কাঠআলু। তাৰপিছতে এয়া হৈছে শুকলতি। শুকলতিটো আপোনাৰ আৰু অপাৰেশ্যন কৰা মানুহৰ কাৰণে কিমান ভাল ক'বই নালাগে। এইজোপা হৈছে মহানিম। মহানিমৰ ওচৰতে এয়া হৈছে দহি কচু। এয়া দহি কচু। আৰু এয়া হৈছে আমাৰ ঘৰৰ পুখুৰী। এইটো পুখুৰীটো বহুত ডাঙৰ পুখুৰী এটা আছে, আমাৰ ইয়াত মাছ জীয়াই মানে, আৰু ডাঙৰ হ'লে মাছ খাবলৈ পাওঁ আৰু। আৰু এইবিলাক হৈছে সেইবিলাক, এইবিলাক চব কলগছ। আৰু ইফালে এইবিলাক তামোল পুলি, দেখিছেনে এইবোৰ তামোল গছ ঢেৰ আছে। আগৰ ভিডিঅ'টোত কৈছিলোঁ এইবিলাক, ইয়াক জেঠায়ে আকৌ মোক দেখাই দিছে দেই, এইজোপাও আছে কৈ দিবি বুলি। আৰু এইজোপা হৈছে চজিনা গছ। চজিনা গছজোপা মানে মই দেখাম বুলি ভবা মানে দেখুওৱা নাছিলোঁ আৰু, কৈছে মানে এইজোপা চজিনা গছ। আৰু বাকীবিলাক চব কলগছ হৈ আছে। হেল্ল' এভৰিৱান, গুড ইভিনিং। এতিয়া প্ৰায়ে 4:30 হ'ল। মই আহিছিলোঁ আজি মাহঁতৰ ঘৰলৈ। এইবোৰ চেলাৰী মানে আজি থ্ৰেডিং কৰিব লাগে, বহুত দিন থ্ৰেডিং চেডিং কৰা নাই, গোটেই এইবিলাক গজি অৱস্থা নাই। এতিয়া বোলো মই থ্ৰেডিং কৰি আহোঁগে। আৰু এযোৰ চাওক ইমান ধুনীয়া কটনৰ চুইদাৰ এযোৰ আলমাৰিত সোমাই আছিলে, বহুত দিন পিন্ধা মেলা নাছিলোঁ। আজি বোলো মই কি পিন্ধি যাওঁ, এয়া এতিয়া আলমাৰি খুচৰি লোৱা দেখিছোঁ এযোৰ সোমাই আছিলে। মই বোলো পিন্ধো আৰু আপোনালোককো দেখুৱাওঁ। ঠিক আছে, মই থ্ৰেডিং চেডিং কৰি মেলি আহোঁগে, তাৰপিছত আহি পেলাই আপোনালোকক আকৌ লগ। এয়া পাৰ্লাৰলৈ যাবলৈ মই ৰখি আছোঁ এতিয়া ৰাস্তাত। ভাইটিয়ে সি থৈ আহিবগৈ ঘৰৰ ওচৰতে। আৰু মীমাইনাই আমাৰ চাই আছে, এইবোৰ হাঁহ দেখিছে, ড্ৰেইনটোত হাঁহ অকণমান আছে, সি হাঁহকে মাক কৈছোঁ, তই হাঁহকেইটাকে দেখাই থাক, মই পটককৈ আহোঁগে। এয়া থ্ৰেডিং চেডিং কৰি আহিলোঁ, মুখ পূৰা চাফা হৈ গ'ল আজি। অকল থ্ৰেডিংহে কৰিলোঁ, বাকী কৰিম বুলি ভাবিছিলোঁ কিন্তু ঘৰৰ পৰা ফোন আহিলে কৰিব নোৱাৰিলোঁ। এতিয়া আমি যাওঁ ওলাই। এতিয়া মোৰ লগত যাব এয়া মোৰ ভণ্টি, আন্ধাৰত সোমাই আছে এইফালে, এয়া তাই যাব আৰু আমিকেইটাই এনেই ওলাই যাওঁ। এতিয়া খালি ক'লৈ যাম ঘৰৰ পৰা গম নাপাওঁ, ঘৰৰ পৰা ওলাই গৈছে। আৰু এয়া চব ওলাই গৈ পেলাই আমি ভাবিছিলোঁ মীমাইনা ভাগৰ কিবা এনেকুৱা পেণ্ট এটা চাওঁ বুলি ভাবিলোঁ, কিন্তু তাত নাছিলে। এয়া তাৰ ভাগৰ বস্তু নাপালোঁ, কিন্তু তাৰপিছত তাৰ বস্তু নোপোৱা দেখি পেলাই মই ভাবিলোঁ মই নিজৰ কিবাকিবি বস্তু কেইটামান লৈ লওঁচোন। এই আণ্টিগৰাকীয়ে তাক মাতিছে, সি কিন্তু একো গুৰুত্ব দিয়া নাই, সি বস্তু চোৱাতহে ব্যস্ত একদম। আৰু এয়া মই লৈ আছিলোঁ কিবাকিবি এনেকুৱা কচমেটিকৰ বস্তু। আৰু ইফালে একদম বাপেকে নিজৰ বজাৰ কৰিবলৈ লাগি গ'ল, ইফালে ঘৰৰ পৰা ওলাই গৈছিলোঁ এনেই। তেওঁ একদম বস্তু দেখি, তেওঁ হেনো ঘৰত পিন্ধা কাপোৰ নাই, কিবাকিবি নাই, তেওঁ সেইফালে সেয়া কিনাত ব্যস্ত। আৰু মইনো কেলৈ ৰখি থাকোঁ, তেওঁ কিনি আছে যেতিয়া মই বোলো লৈ লওঁ মোৰ ভাগৰ কেইটামান বস্তু। এয়া আৰু এয়া চাওক, তেখেতে একদম নিজৰ বস্তু লোৱাত ব্যস্ত। ৰুমালৰ পৰা পেনৰ পৰা আৰু কি কি যে নাই কিনা নহয় ঠিক নাই। এয়া আৰু তাৰপিছত আহিলোঁ আমি। এয়া গৰম উঠিছিলে যিহেতু, ইহঁতি লাচি খাম বুলি ক'লে লাচি খালে। মই ভাবিছিলোঁ মই ফুচকা খাম, কিন্তু ফুচকা ওলাটো তেতিয়ালৈ নায়ে, কাৰণ ঘৰৰ পৰা যাওঁতেই আমাৰ ইমান দেৰি। এয়া তাৰপিছত ঘৰলৈ আহিলোঁ। ঘৰলৈ আহি এয়া বায়েক ভায়েকৰ মাজত মৰম কাজিয়া, দুইটাকে যদি এৰি দিওঁ কোনটোৰ কেইডাল চুলি চিক খাব ঠিক নাই, সেইটো কাৰণে তাহাঁত দুটাক এয়া অকণমান তাহাঁত দুটাৰ লগত লাগি মেলি ল'লোঁ। এয়া তাৰপিছতে আৰু তাইও গ'লগৈ, আমিও এয়া ৰেডি হ'লোঁ আৰু ওলাই গ'লোঁ। ওলাই মেলি আহিলোঁ আৰু আমাৰ ইহঁত দুটাৰ মানে কি কাজিয়া, কাজিয়াও নহয় মানে তাহাঁতি ইটো বস্তু সিটোক লাগে, সিটো বস্তু সিটোক লাগে, একদম টনা টনি একদম দুটাৰ লগতে। এতিয়া 10:00 বাজিলে,
দশটা বাজিলে মই বোলো আমিও ভাত চাত খাওঁগে আৰু ইয়াকো খোৱা নাই খাই মেলি লওঁ আৰু মই বজাৰৰ পৰা আনিলোঁ এইটোচোন বজাৰ কৰিবলৈতো যোৱা নাছিলোঁ ইনেই ঘৰৰ পৰা ওলাই আহি গৈছিলোঁ এইটো বেগটো ইমান ধুনীয়া লাগিলে বেগটো বোলো লৈ আনিছোঁ এইটোচোন বৰ ধুনীয়া বেগটো হেৰি এইটো কি কয় অকণমান ডাঙৰ বিচাৰিছিলোঁ ডাঙৰ নাপালোঁ তাৰপিছতে মই বোলো এইটোকে লৈ লওঁ ইমান মৰম লাগিছিলে দেখিবলৈ এইটো ল'লোঁ আৰু ল'লোঁ হেৰি সেইডাল মাস্কাৰা এডাল ল'লোঁ সেয়াই বজাৰটো কৰিবলৈ যোৱা নাছিলোঁ ইনেই ওলাই গৈছিলোঁ সেইডাল সেইডাল আনিলোঁ আৰু বাপেকে সেয়া সিমান বজাৰ কৰিলে দেখিছে ওলাই গ'লোঁ ইনেই বজাৰ কৰিবলৈ তেখেতৰহে একদম বস্তু বেগ পিন্ধি দৰকাৰ হ'ল মই বোলো হেৰি আপুনি কিনিছে যেতিয়া বোলো মই বস্তু কিনি লওঁ অৱশ্যে দুখন দোকান মুখামুখিয়ে আছিলে বেগটো নমাই থোৱা আছিলে মই বোলো ভাল লাগিছে লৈ লওঁ বোলো ঠিক আছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাইছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে তেনেহ'লে আজিলৈ আহোঁ বাই বাই।